নমস্কাৰ কি খবৰ আপোনালোকৰ মোৰ চেনেলতে অন্যটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু মই আজি কটনৰ কাপোৰ এযোৰত এপ্লিক ৱৰ্ক কৰিছো ভাবিলো অকনমান আপোনালোককো ডিজাইনটি দেখুৱাও হেয়া ভিডিঅ'টি আপোনালোকৰ ওচৰলৈ আগবঢ়াই দিলো মই এপ্লিকৰ পৰা বহু ৰঙৰ এপ্লিক লৈছো আৰু এপাহকৈ ধুনিয়াকৈ কাটি লৈছো আৰু তিনি পাহিকৈ মই ফুলকেপা সজাই লৈছো আৰু 3D আউটলাইনটোৰ সহায়তে ধুনিয়াকৈ তাৰ ঠাৰিবিলাক দি লৈছো আৰু ফেব্ৰিকৰ সহায়ত ধুনিয়াকৈ পাতখিনি দি গৈছো মিহি ব্ৰাছ লৈছো আৰু মিহি ব্ৰাছেৰে মই পাতখিনি দি গৈছো যাতে মিহি ব্ৰাছডাল ললে অকন সৰু সৰু হয় হে মই সৰু মিহি ব্ৰাছ লৈছো আৰু ধুনিয়াকৈ পাতখিনি দি গৈছো তাৰ পিছতে ওপৰত কলি আকাৰত টুপটুপকৈ মই 3D আউটলাইনৰ সহায়তে গুলপীয়া কালাৰটো দি গৈছো যাতে দেখিব ভাল হয় মানে কেবাটাও দিছো প্ৰতিটো ফুলতে অলপ বেলেগ বেলেগ কৰিছো কিছুমানত বগা কিছুমানত হালধীয়া আৰু কিছুমানত গুলপীয়া এনেকৈ মিলাই পেলাই দিছো তাৰপিছতে ফুলকেপাহৰ মাজত ভাবিলো ধুনিয়াকৈ জিলিকি থাকিব কাৰণে উকা লাগি থাকে নহয়নে বাৰু হে ভাবিলো এনেকৈ মিৰৰ দি পেলাই চাওচোন কেনেকুৱা লাগে তাৰপিছতে দি চাইছো দেখোন ভাল লাগিছে তাৰপিছত এপ্লিকৰ আঠা দি পেলাই মই ধুনিয়াকৈ মিৰৰ গিটা লগাই দিছো দেখিবলৈ বেছি মৰম লগা হৈ পৰিছে তেতিয়া উকা নালাগে আৰু ফুলকেপা জিলিকি থাকিব ভাল লাগিছে নহয়নে বাৰু তাৰ পিছতে মই 3D আউটলাইনটো দি পেলাই কলিৰ আকাৰত টুপটুপকৈ দি গৈছো প্ৰথমতে গুলপীয়া দি পেলাই মই ঠাৰিখিনি দি লৈছো যাতে দেখিবলৈ বেছি মৰম লগা হয় আৰু বগা 3D আউটলাইনটো দি পেলাই মই ধুনিয়াকৈ টুপটুপকৈ দি গৈছো যাতে ধুনিয়াকৈ কলি হৈ যায় আৰু তেতিয়া ভাল লাগিব দেখিবলৈ নহয়নে বাৰু হেয়া দিছো আৰু এয়া কেনেকুৱা হৈছে ক'ব দেই আপোনালোকে ফুলপাহৰ ডিজাইনটো মই বিশেষ বেছি ডাঙৰ কৰা নাই একেবাৰে সৰু অকন খিচখিচিয়াকৈ কৰিছো সিম্পলত কৰিছো যাতে দেখিবলৈ বহুত ভাল লাগে কাপোৰযোৰ কালাৰটো কিন্তু বহুত ধুনিয়া পুৰা কটনৰ হয় হেয়ে ভাবিলো অকনকৈ এনেকৈ গোটেই কাপোৰযোৰতে ফুলকেপা দি দিও যাতে দেখিবলৈ বেছি মৰম লগা হৈ পৰে যেতিয়া গোটেই সম্পূৰ্ণ কাপোৰযোৰ কৰা হ'ব তেতিয়া দেখুৱাম বাৰু কেনেকুৱা হৈছে আৰু এতিয়া বৰ্তমান কৰি থাকোতে অলপ আপোনালোকক দেখাইছো যে দেখিবলৈ কেনেকুৱা হৈছে জনাবলৈ নাপাহৰিব আৰু my চেনেলটি সাবস্ক্ৰাইব কৰি ল'ব যাতে নতুন ভিডিঅ'সমূহৰ নটিফিকেশনসমূহ আপোনালোকলৈ গৈ থাকে আৰু নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকে আৰু এয়া দেখিছেনে এনেকুৱা ডিজাইনটো হৈছে আৰু শেষলৈকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ তেনেহলে অন্য এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ আহো বাই বাই